গুৰুজনাৰ জন্মস্থান লেটেকু পুখুৰী বৰপেটা সত্ৰত পালন আবিৰ্ভাৱ তিথি। কোভিড সৃষ্ট পৰিৱেশৰ বাবে অনুষ্ঠুপীয়াকৈ পালন এই তিথি। নিজস্ব প্ৰতিভাৰে জাতিটোক সমৃদ্ধিশালী কৰি থৈ যোৱা গুৰু দুজনাৰ অন্যতম এজন মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱ। 1411 শকৰ কৃষ্ণা প্ৰতিপদ তিথিত আবিৰ্ভাৱ হোৱা বঢ়াৰপুৰ গুৰুজনাৰ অৱদান জাতিটোৰ বাবে প্ৰাতস্মৰণীয়। আজি গুৰুজনাৰ আবিৰ্ভাৱ তিথি। দেশজুৰি হোৱা মহামাৰীৰ প্ৰলয়ৰ বাবে জন্মস্থান লেটেকুপুখুৰীত অনুষ্ঠুপীয়াকৈ পালন কৰা হ'ল তিথি। বিশ্ব যি মহামাৰী, কৰোণা মহামাৰী, এই কৰোণা মহামাৰীৰ কাৰণে যি বিশ্বত সন্ত্ৰাসৰ সৃষ্টি কৰিছে, ক'ভিড প্ৰট'কল ৰক্ষা কৰি আমি আগতে যেনেধৰণে আমি মহাপুৰুষ গুৰুজনাৰ আবিৰ্ভাৱ তিথি ভাবি আমি ইয়াত উদযাপন কৰিছিলোঁ, এইবছৰ তেনেধৰণে কৰিব পৰা নাই। মাত্ৰ 7 ভকতক আমি ইয়াতে একত্ৰিত কৰি যিটো নৈমিত্তিক কৰ্ম নকৰিলে নহয়, গুৰুজনক আমি স্মৰণ কৰি এভাগী শৰাই আৰু গুৰুজনৰ ৰচিত নামঘোষা ইয়াতে পাঠ কৰি গুৰুজনৰ জন্ম জয়ন্তীভাগ আমি উদযাপন কৰাৰ মানস কৰিছোঁ। কিন্তু আমি আগৰ বৰ্ষবিলাকত ভাওনা, বৰগীত, নৃত্যৰে আমি মুখৰিত কৰিছিলোঁ, কিন্তু এইবাৰ আমাৰ অতিশয় দুখিত এক নিমাম পৰিৱেশৰ সৃষ্টি হৈছে। অনুৰূপ দৃশ্য বৰপেটা সত্ৰতো। চৰকাৰে জাৰি কৰা কোভিড নীতি নিয়মৰ প্ৰতি সন্মান জনাই ডেকা সত্ৰীয়াৰ নেতৃত্বত একমাত্ৰ ভাগৱত প্ৰদক্ষিণেৰে সামৰণি মাৰে আবিৰ্ভাৱ তিথিৰ কাৰ্যসূচী। গত বৰ্ষসমূহত হৰি নামেৰে দ্বিতীয় বৈকুণ্ঠপুৰীলৈ ৰূপান্তৰ হোৱা সত্ৰসমূহৰ এনে নিমাওমা পৰিৱেশ স্বাভাৱিকতে দুখজনক। মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱৰ জন্মোৎসৱ, তিথি উৎসৱ, গুৰুজনাৰ দুজনা গুৰুৰ জন্মোৎসৱ, তিথি উৎসৱ প্ৰতি বছৰে পৰম্পৰাগত অনুসৰি আমি বৰপেটা সত্ৰত উদযাপন কৰি অহা হৈছিলে। উলহ মালহেৰে ভকত বান্ধৱ আই মাতৃসকলৰ সৈতে নানা ধৰণৰ কাৰ্যসূচীৰে আমি উদযাপন কৰি আহিছিলোঁ। এইবেলি 2 বছৰ হ'ল, যোৱা বছৰ আৰু এইবাৰ প্ৰাকৃতিক দুৰ্যোগে হওক বা কিবাই হওক, যিটো মহামাৰীস্বৰূপ কৰোণা ভাইৰাছৰ যিটো তাণ্ডৱ চলিছে, তাৰ পৰিপ্ৰেক্ষিতত আমি বৰপেটা সত্ৰই আইনগতভাৱেৰে, চৰকাৰৰ যিটো আইনগতভাৱেৰে যিটো বাধা বিঘেধ নিষেধ মানে তেওঁলোকে দিছে আমাক, কিন্তু আমি সেইটো মানি চলিবলৈ বাধ্য হৈছোঁ, কাৰণ জগতৰ মংগলৰ কথা আছে। অসমীয়া সমাজ সংস্কৃতি, বৈষ্ণৱ উচ্চাংগ সংগীত, সাহিত্য, ভাষাৰ বৰভেটী নিৰ্মাণ কৰোতা মাধৱ গুৰুজনালৈ ঈশান নিউজৰ তৰফৰ পৰাও জনালোঁ সহস্ৰ প্ৰণিপাত। ব্যুৰোৰ সহযোগত নিউজ ডেস্ক রিপোর্ট, ঈশান নিউজ।